নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'ত লৈছোঁ ছাত্ৰ ছাত্ৰীৰ সামগ্ৰিক বিকাশৰ খতিয়ান পত্ৰখন কেনেদৰে আপোনালোকে ফিল আপ কৰিব। আমি 10%টো কেনেকৈ ল'ম আৰু আমাৰ যিখিনি শৈক্ষিক মূল্যায়ন হয় শৈক্ষিক মূল্যায়নত 90%টো কেনেকৈ ল'ম তাকে আজি এই ভিডিঅ'টোত জনোৱা হ'ব। আৰু ইয়াৰ লগতে কলা শিক্ষাত কেনেদৰে আমি গুণোৎসৱৰ মাৰ্ক এড কৰিম আৰু শাৰীৰিক শিক্ষাত কেনেদৰে আমি এড কৰিম সম্পূৰ্ণভাৱে আপোনালোকক বিৱৰি জনোৱা হ'ব। বলকচোন তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, প্ৰথমে মই আপোনালোকক ৰিপৰ্ট কাৰ্ডখন দেখাব বিচাৰিছোঁ। ৰিপৰ্ট কাৰ্ডখনত আমি প্ৰথম মূল্যায়ন, দ্বিতীয় মূল্যায়ন, তৃতীয়, চতুৰ্থ এনেকৈ 4টা মূল্যায়ন হয়। তো গঠনাত্মক মান নিৰূপণ যিটো প্ৰথম হয়, প্ৰথম গঠনাত্মক মান নিৰূপণত মই ধৰক এজন ছাত্ৰৰ ভাষা 1টো লৈছোঁ, অৰ্থাৎ লেংগুৱেজ 1টো লৈছোঁ। লেংগুৱেজ 1ত যে 1 নম্বৰটোত যিটো গঠনাত্মক মান নিৰূপণত সেই ছাত্ৰজনে পাইছিলে 48 পাইছে। 50 ভিতৰত মই লৈছোঁ, তেওঁলোকক প্ৰথম গঠনাত্মক মূল্যায়নত 50 ভিতৰত লৈছিলোঁ, গতিকে তেওঁ 50 ভিতৰত তেওঁ পাইছে 48। আৰু 2 নম্বৰ যিটো মূল্যায়ন আছিলে সামগ্ৰিক মান নিৰূপণ, তেওঁ সেই ছাত্ৰজনে পাইছে 46, ধৰক 50ৰ ভিতৰত 46। আৰু গঠনাত্মক মান নিৰূপণ যিটো তৃতীয় মূল্যায়ন হয় তাত পাইছে ধৰক 50 ভিতৰত 50 পালে। আৰু যিটো সামগ্ৰিক মান নিৰূপণ বা বাৰ্ষিক পৰীক্ষা তাতো আমি 50ৰ ভিতৰতে লৈছিলোঁ, তেতিয়া তাত তেওঁ পালে 50। ধৰক মই ইয়াত ধৰিহে লৈছোঁ, গতিকে আপোনালোকেও ধৰি ল'ব পাৰিব। ইয়াত ধৰক ছাত্ৰজনে 50ৰ ভিতৰত 50 পালে চতুৰ্থ মূল্যায়নতো। এতিয়া শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, এতিয়া যিহেতু আমাৰ 4টা মূল্যায়ন, গতিকে 50-50কৈ যিহেতু আমি 200 নম্বৰৰ ওপৰত তেওঁ ছাত্ৰজনে পালে 186। এতিয়া 186ক এতিয়া আমি ক, খ, গ, ঘ এই প্লাছ কৰিব দিছে যিহেতু ইয়াত, গতিকে প্ৰথম মূল্যায়নত আমি কৰিলোঁ 48 প্লাছ 46 প্লাছ 50 প্লাছ 50। এতিয়া 200ৰ ভিতৰত সেই ছাত্ৰজনে পালে 186। এতিয়া 186ৰ যিটো আমাৰ 90% উলিয়াব লাগে, গতিকে আমি ইয়াৰ 90% উলিয়ালে হ'ব। এতিয়া আমি কৰিম 186 ডিভাইডেড বাই 200, যেতিয়া আমি কৰিলোঁ তাত আমি পালোঁ 0.93। এতিয়া আমি 0.93 কি কৰিলোঁ, পূৰণ কৰি দিলোঁ, যিহেতু আমাক 90%, গতিকে আমি তাক পূৰণ কৰি দিলোঁ। পূৰণ কৰিলে আমাৰ ওলালে 83.7। এখনলৈকে ঠিকে আছে। এতিয়া আমি গুণোৎসৱত কেনেকৈ এড কৰিম তাৰ ওপৰতে আপোনালোকক দেখাইছোঁ। গুণোৎসৱৰ যিহেতু আমাৰ 10% ল'ব দিছে, গুণোৎসৱত ধৰক পঞ্চম শ্ৰেণীৰ যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ মুঠ নম্বৰ আছিলে 78 মাৰ্কছ। 78ৰ ভিতৰত ধৰক ছাত্ৰজনে পালে, আমি কৰিছোঁ 78ৰ ভিতৰত ছাত্ৰজনে পালে ধৰক 75। এতিয়া এই 75ক আমি 78ৰে ডিভাইডেড বাই কৰিলে কি হ'ব, 75ক 78 আমি ডিভাইডেড কৰিম। এতিয়া চাওক 75 ডিভাইডেড বাই 78। এতিয়া আমাৰ তাৰ লগত আকৌ আমি ইনটু কৰিব লাগিব 10%, যিহেতু আমি 10% লৈ আছোঁ, গতিকে সেই ছাত্ৰজনৰ পাৰ্চেণ্টেজ হৈছে 9.61। তেওঁ যিটো গুণোৎসৱৰ হয়, গুণোৎসৱৰ তেওঁৰ পাৰ্চেণ্টেজ হৈছে 10% যদি লওঁ তাৰপৰা সেই ছাত্ৰজনৰ পাৰ্চেণ্টেজ হ'ব 9.61। এতিয়া 9.61ক আমি কি কৰিম, 9.61ৰ প্লাছ কৰিম। আগতে আমাৰ শৈক্ষিক মূল্যায়নৰ ছাত্ৰজনৰ পাৰ্চেণ্টেজ আছিল যিহেতু 83.7, গতিকে ইয়াৰ এই ছাত্ৰজনৰ মুঠ গ্ৰেড আহিলে, টোটেল গ্ৰেডটো আহিছে 93.31। এতিয়া গতিকে সেই ছাত্ৰজনৰ ভাষা 1ত তেওঁ সৰ্বমুঠ গ্ৰেডটো হৈছে 93.31, গতিকে সেই ছাত্ৰজনৰ আছামিছত যিটো লেংগুৱেজ 1ৰ গ্ৰেডটো হৈছে A+। এতিয়া ঠিক তেনেকুৱা ধৰণৰ প্ৰত্যেকটো ছাবজেক্টৰে আপোনালোকে এনেকৈ গড় গ্ৰেড উলিয়াব লাগিব, আৰু টোটেল লাষ্টত গৈ আপোনালোকে সেইকেইটাৰ গোটেইকেইটাৰ যোগ কৰিব লাগিব, আৰু যোগ কৰি পেলাই আপোনালোকে গড় গ্ৰেডটো উলিয়াই দিব। আৰু এটা কথা যে আপোনালোকে কলা শিক্ষা আৰু শাৰীৰিক শিক্ষাত আপোনালোকৰ যি 4টা মূল্যায়ন হৈছিল, সেই 4টা মূল্যায়নৰে 100% ল'ব। আপোনালোকে গুণোৎসৱৰ মাৰ্ক তাত এড কৰিব নালাগে, যিহেতু গুণোৎসৱত কলা শিক্ষা আৰু শাৰীৰিক শিক্ষা নাছিলে।
ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব থেংক ইউ